সাগৰ স্পন্দিত এক বিশাল হৃদয় সাগৰ তুলিতে জিৰণি ললে। আনে যোৱা বাটে নযোৱা এক সুবিশাল সত্তা মনৰ চিলা উৰুৱাই আকাশৰ বুকুত চিৰদিনলৈ থিতাপি ললে। কেনিনো হেৰালে জানো চোতালৰ জোনাক? যন্ত্ৰৰ দৰে জিৰণিবিহীন মানুহটোক শেষ ৰাতি মিউজিক এফেক্ট বিচাৰি বন্ধুৰ দুৱাৰত থিয় দিয়া শিল্পী মনৰ মানুহটোক, জাৰত কঁপি থকা পগলাটোক নিজৰ জেকেট খুলি পিন্ধোৱা মৰমীয়াল মানুহটোক, জ্যেষ্ঠ শিল্পীৰ অপমানত খুটা বগাব পৰা খঙাল মানুহটোক, ঘেণ্টাও খাতিৰ নকৰো বুলি ৰাইজৰ হৈ চিঞৰি উঠা বিপ্লৱী মনৰ মানুহটোক, বুকুৰ কুটুমৰ বিশ্বাসঘাতকতাই কৰিলে নিমাত নিতাল নিস্তব্ধ। মৃত্যু যদিহে শিল্প হয়, মৃত্যু কিদৰে সুলভ? তাৰ উত্তৰ আজি কাৰো যে নাই। তেজ মঙহৰ মৰম নেওচি জুলি জুলি ৰোল মাথো চাই। জাতিৰ মাটিৰ গান গুণগুণাই তুমি এটো গৈছিলা সকীয়াই, পলিটিক্স নকৰিবা বন্ধু। কিন্তু এতিয়া তোমাৰেই চৌপাশে পলিটিক্স, মৃত্যুক লৈ পলিটিক্স, ন্যায়ক লৈ পলিটিক্স, তদন্তৰ পলিটিক্স, আনকি পলিটিক্স তোমাৰ শান্তিৰ শয়ন ক্ষেত্ৰক লৈ। যন্ত্ৰৰ পৃথিৱীত হৃদয়ৰ স্থান নাই, সময়ক পিছুৱাই দৌৰি যাবলৈ চাই। য'ত মানুহ যন্ত্ৰ, য'ত হৃদয় যন্ত্ৰ, আপোন জনৰ হৈ কন্দাৰ সময় নাই, পাহৰণিৰ আন্ধাৰত সকলো হেৰাই যায়। তথাপিও কেনেকৈ পাহৰো তোমাক? তুমি যে সুবাস অসমীৰ, তুমি যে সুবাস সৃষ্টিৰ। জানো এই এৰা এৰি মাত্ৰ ক্ষণিকলৈ, বাটৰে শেষতে আমি বাট চাম তোমালৈ, বাট চাম তোমালৈ, বাট চাম তোমালৈ।